হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ বুটেৰে বনোৱা ডোছাৰ এটা হেল্ডি ৰেচিপি। আৰু এইখিনিতে আপোনালোকক আছামিজ কিটচেন চেনেললৈ আকৌ এবাৰ আদৰণি জনালোঁ। আপোনালোকে বুটৰ এই ৰেচিপিটো ব্ৰেকফাষ্টত খুব কম সময়ৰ ভিতৰতে বনাই খাব পাৰে। বুটেৰে বনোৱা এই ডোছাটো সোৱাদ লগা হোৱাৰ লগতে আমাৰ কাৰণে হেল্ডিও হয়। বুটেৰে আমি বিভিন্ন ধৰণৰ ঘুগনি, চব্জি, পকৰি আদি বনাই খায়ে থাকোঁ। কিন্তু যদি আপোনালোকে আগতে বুটেৰে এইদৰে ডোছা বনোৱা নাই, এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পাব। বুটৰ ডোছা বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে এয়া একাপ সৰু বুট লৈছোঁ। এই বুটখিনি মই এৰাতিৰ বাবে ভিজাই থৈছিলোঁ। আপোনালোকে ৰাতিপুৱা ব্ৰেকফাষ্টত বনাব বিচাৰিলে আগদিনা ৰাতিতে বুটখিনি ভিজাই থ'ব পাৰে। নাইবা যদি গধূলি বনাব বিচাৰে তেতিয়া ৰাতিপুৱাৰ ভাগতো বুটখিনি ভিজাই থ'ব পাৰে। বুটখিনি প্ৰায় 6 ঘণ্টামান ভিজাই থ'লে হৈ যাব। এতিয়াই বুটখিনি এবাৰ ধুই ল'ম। আৰু এয়া সৰু বাতি এটাত একাপৰ 4/4 এভাগ ভাত খোৱা চাউল লৈছোঁ। এই চাউলখিনিও এৰাতিৰ কাৰণে ভিজাই থৈছিলোঁ। আপোনালোকে এই বুট আৰু চাউলখিনি একেলগে এটা বাতিতে ভিজাই থ'বও পাৰে। এতিয়া এটা মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰত ধুই লোৱা বুটখিনি দি ল'লোঁ আৰু লগতে ধুই লোৱা চাউলখিনিও দি লৈছোঁ। ইয়াতে কেইটামান নৰসিংহ পাত দিলোঁ, এচামুচ টুকুৰা কৰি লোৱা আদা দিছোঁ, কেঁচা জলকীয়া এটা দিলোঁ আৰু এয়া কেইটামান গোটা জিৰা দিছোঁ। লগতে নিমখ আধা চামুচ দি ল'লোঁ। এয়া আধা কাপ পানী লৈছোঁ। ইয়াৰে অলপ পানী বুটখিনিত দি ল'লোঁ। পানীখিনি মই এবাৰতে বেছিকৈ দি লোৱা নাই, নহ'লে বুটৰ মিক্সাৰটো বেছি পাতল হৈ যাব পাৰে। এতিয়া এই বুটখিনি এবাৰ মিক্সাৰ গ্ৰাইণ্ডাৰত মিহিকৈ গুড়ি কৰি পেষ্ট এটা বনাই ল'ম। এয়া মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি লোৱা বুটৰ মিক্সাৰখিনি ডাঙৰ বাতি এটাত ঢালি লৈছোঁ। এইখিনি অলপ ডাঠ হৈ আছে, ইয়াতে আৰু অলপ পানী দি ল'ব লাগিব। মিক্সাৰৰ জাৰটোত আৰু অলপ পানী দি জাৰটোত লাগি থকা বাকী থকা বুটৰ মিক্সাৰখিনি পানীখিনিৰ সৈতে দি ল'লোঁ। মানে মই ইয়াতে প্ৰায় আধা কাপ পানী ব্যৱহাৰ কৰিছোঁ। আৰু এয়া আধা চামুচ হালধি বুটৰ মিক্সাৰখিনিত দি ল'লোঁ। এতিয়া এইখিনি এবাৰ ভালদৰে মিক্স কৰি ল'ম। এনেই ডোছা বনালে ডোছাৰ মিক্সাৰখিনি অলপ বেছি পাতলকৈ বনোৱা হয়, কিন্তু বুটৰ ডোছা বনালে মিক্সাৰটো অলপ ডাঠকৈ বনাব লাগে। সেইবাবে পানীখিনি দিওঁতে অলপ অলপকৈ মিক্স কৰি দি থাকিব লাগে, নহ'লে মিক্সাৰটো বেছি পাতল হৈ গ'লে ডোছাখিনি বনাবলৈ অসুবিধা হ'ব। এয়া চাওক, মিক্সাৰটো এনেকুৱা হ'লে হৈ যাব। এতিয়া মই লগে লগে ডোছাখিনি বনাই ল'ম। এয়া এখন টাৱা গেছত গৰম হ'ব দিছোঁ। টাৱাখন গৰম হৈ আহিছে, গেছৰ ফ্লেমটো মিডিয়ামত কৰি লৈছোঁ। যিহেতু মই ননষ্টিক টাৱা ব্যৱহাৰ কৰিছোঁ, সেইবাবে ডোছাখন বনোৱাৰ আগতে অকণমানো তেল ব্যৱহাৰ নকৰাকৈ ডোছাখন বনাম। আপোনালোকে ননষ্টিক টাৱা ব্যৱহাৰ কৰিলে তেল নিদিয়াকৈ বনাব পাৰিব। আৰু যদি ননষ্টিক টাৱাৰ ঠাইত লোহাৰ টাৱা ব্যৱহাৰ কৰে তেতিয়া দুটোপালমান তেল টাৱাখনত ভালদৰে চাৰিওফালে মচি ল'ব পাৰে আৰু নেপকিন এখনেৰে তেলখিনি আগতে ভালদৰে মচি লৈ ডোছাখিনি বনাব পাৰে। এতিয়া টাৱাখনৰ মাজত এহেতা বুটৰ মিক্সাৰ দি ল'লোঁ আৰু লগে লগে হেতাখনেৰে মাজৰ পৰা ডোছাৰ মিক্সাৰখিনি এইদৰে বহলাই দি ল'ম। এনেকৈ কৰোঁতে হেতাখন উঠোৱাকৈ এবাৰতে কৰিব লাগে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। এতিয়া ডোছাখন 1 মিনিটমান ওপৰ ফালটো শুকাই আহিবলৈ দিম। বুটৰ মিক্সাৰখিনি দিওঁতে কিন্তু টাৱাখন মিডিয়ামত গৰম হৈ থাকিব লাগে, কাৰণ টাৱাখন তাতকৈ কম গৰম হৈ থাকিলে ডোছাখন বহলাই দিওঁতে ভালদৰে লাগি নধৰিব আৰু ডোছাৰ মিক্সাৰটো টাৱাখনৰ পৰা এৰ খাই আহিব। আৰু খুব বেছি গৰম হ'লেও কিন্তু মিক্সাৰটো পুৰি যাব পাৰে। 1 মিনিটমান পিছত ডোছাৰ ওপৰ ভাগটো শুকান হৈ আহিছে। এয়া দুটোপালমান ঘি ওপৰত চাৰিওফালে ছটিয়াই দিছোঁ। আপোনালোকে ইয়াতে ঘিৰ ঠাইত ৰিফাইন তেল বা বাটাৰ ব্যৱহাৰ কৰিবও পাৰে। এতিয়া আৰু 1.5-2 মিনিটমান ডোছাখন ভালদৰে তলফালটো সেকিব দিম। 2 মিনিটমান পিছত দেখিছেনে ডোছাখনৰ তলটো অলপ অলপ ৰঙচুৱা হৈ আহিছে আৰু ডোছাখনৰ ছাইডবোৰ অলপ অলপ এৰ খাই আহিছে। এয়া আৰু অলপ অলপ ঘি ডোছাখনৰ চাৰিওফালে ভালদৰে সানি দিছোঁ। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এয়া চাওক, ডোছাখন একেবাৰে ভালদৰে এৰ খাই আহিছে। ডোছাখন চাৰিওফালৰ পৰা অলপ অলপ উঠাই দেখুৱাই দিছোঁ। চাওকচোন কিমান ধুনীয়া ক্ৰিস্পি হৈছে ডোছাখন। তেনেহ'লে দেখিছেনে বুটৰ পৰা কিমান সহজতে এনেকৈ এটা হেল্ডি ব্ৰেকফাষ্ট বনাব পৰা যায়। এয়া মই প্লেটত গৰম গৰম ডোছা লৈ লৈছোঁ, কাৰণ ডোছাখিনি গৰমে খাবলৈ বেছি সোৱাদ লাগে। আৰু লগতে আলু মছলা আৰু বিলাহী চাটনি বাতিত লৈছোঁ। আপোনালোকে এই বুটৰ ডোছাটো এনেকুৱা আলু মছলা বা যিকোনো চাটনিৰ লগত খাব পাৰে। এই আলু মছলা ৰেচিপিটো মোৰ আগৰ বেচন ডোছা ৰেচিপি ভিডিঅ'টোত দি থোৱা আছে। আপোনালোকে সেই ৰেচিপিটো চাব বিচাৰিলে ডেছক্ৰিপশ্যনত গৈ লিংকটো ক্লিক কৰি চাব পাৰে। তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।